কথাটো শুনি মোৰ ঘৰত মানুহ গোটেই ভৰ্তি হৈ গৈছে নহয়। নাই নাই নাই, মই যি কৈছোঁ সেইটোৱে হ'ব লাগে। কথা পাতি সময় নষ্ট কৰিবলৈ মোৰ সময় নাই, মই যিটো কৈছোঁ সেইটো কৰা। অঁ ঠিক আছে ঠিক আছে, সোনকালে সোনকালে। কি হ'ল পাগল? অ তুমি হ'বলৈ খবৰটো গমেই পোৱা নাই। কি খবৰ? আমাৰ ভিনদেউক পালে নহয়। ডিঙিত চিন্তা নথকা হলে মই পিছে খবৰটো শুনি আচৰিত হোৱা নাই। ৰিজাল্ট কি হব মই আগতেই জানো। অ তুমি আহিলে ভালেই কৰিলা বুইছা। ভিনদেউ দাহ সংস্কাৰটো মই ইয়াতে কৰিম বুলি ভাবিছো। ইমান দিনে মানুহজনে আমাকেই ভাই ককাই বুলি মানি আহিছে, আৰু আমি জীয়াই থকা অৱস্থাত টায়াৰ জনাই তেওঁক দাহ কৰিব দিব নোৱাৰো। নহব, মই জীয়াই থকালৈকে সেইটো হব নোৱাৰে। ইয়ালৈ লৈ আহিবলৈ মই খবৰ দি থৈ আহিছো, তোমালোকো অকমান লাগি ভাগি দিবা আৰু ময়ো বাকী মানুহক খবৰ দিওঁ। আমাৰ ৰাইজখনে বাকী বুলি কয়। ৰাইজখন মই মেনেজ কৰি ল'ম, মই তুমি চিন্তা কৰিব নালাগে। হব তেতিয়াহ'লে, ৰাইজে নখ জোকাৰিলে নহয় বয়া। ঠিক আছে, এতিয়া শুনা, অকণমান সহায় কৰিব লাগিব কিন্তু। ৰাইজখনে গম পাইছে নহয় কথাটো? পাইছো। শুনিছনে, তই অকলে থাকিব পাৰিবিনে নোৱাৰ? খুৰাক বোলে গাঁৱৰ ঘৰলৈ লৈ গৈছে, ইফালে ভিনিহি আৰু নাই, খুৰীয়াৰ বোলে ডাক্তৰৰ ওচৰলৈ আহিছে। বাজনীয়ে বা অকলে কি কৰিছে? তই অকলে থাকিব পাৰিবিনে নোৱাৰ কচোন। ঐ কিবা কৈ আছো যে শুনিছনে নাই? ঐ এইডালে শুনিছেনে নাই, কিবা বুজিছেনে নাই, একো ধৰিবই নোৱাৰো নহয়। মই কি কৰোঁ বাৰু এতিয়া? একেলগে ইমানবোৰ বিপদ কেনেকে চম্ভালো বাৰু মই? ঠাইডোখৰ উলিয়াব পাৰিবা নহয়। মই বাৰু ৰাগেৰে মই ৰাস্তাত ৰখাই থৈছো। ঠিক আছে, সোনকালে মানুহ গোটেই ৰেডি হৈ আছে। Colgate, dentist's number one brand. আৰু আইডিয়া 4G, the biggest small changes here.